নিশ্চিতভাৱে অংকুৰ আপোনাৰ জৰিয়তে সমূহ দা নিউজ প্লাছৰ দৰ্শকক শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজি যিহেতু বেলবৰণ আৰু বেলবৰণৰ দিনটোত কেনেধৰণে গুৱাহাটী মহানগৰীৰ পূজা মণ্ডপসমূহ সাজু হৈছে সেয়া দেখুৱাম। প্ৰথমে মই দেখুৱাইছোঁ যে বিমলা নগৰৰ এই পূজা মণ্ডপটো প্ৰথমে দেখুৱাইছোঁ। এই পূজা মণ্ডপটো কোভিড-19ৰ আৰ্হিত বনোৱা হৈছে আৰু এয়া আমি দেখুৱাইছোঁ ইয়াত ভেকচিন আৰু এনেধৰণে সজাই তোলা হৈছে কোভিড-19ৰ যি মহামাৰী আৰু এই মহামাৰীক সজাগতা হিচাপে লৈ সকলোৱে ভেকচিন ল'ব লাগে এই যিটো নীতি আদৰ্শৰে তেওঁলোকে এইবাৰৰ পূজা মণ্ডপটো তৈয়াৰ কৰি তুলিছে। আৰু মোৰ সৈতে সতীৰ্থ ঋতু আছে, ঋতুৱে বাহিৰৰ পৰিৱেশটো প্ৰথমে দেখুৱাই লৈছে। কোভিড-19ৰ থিমেৰে এইবাৰ এইখন পূজা মণ্ডপ সাজু কৰি তোলা হৈছে। ভিতৰলৈ যাম, ভিতৰৰ পৰিৱেশো দেখুৱাম যিহেতু আজি দেৱী দুৰ্গাৰ বেলবৰণ আৰু বেলবৰণ আজি দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰা হ'ব বেদীত আৰু ইয়াৰ লগতে দেৱী দুৰ্গাৰ লগে লগে গণেশ, কাৰ্তিক, লক্ষ্মী, সৰস্বতীক আজি পূজা বেদীত প্ৰতিষ্ঠা কৰা হ'ব আৰু এই মুহূৰ্তত ইয়াত পূজাৰ আয়োজন চলি আছে। প্ৰথমে এয়া দেখুৱাইছোঁ কোভিড-19ৰ সজাগতাৰ বাবে ডক্টৰ, নাৰ্ছ, চিকিৎসক আৰু অথবা যিসকল কৰ্মী আছে তেওঁলোকক ইয়াত ৰাখিছে আৰু এনেধৰণে এইখন যি সজাই তোলা হৈছে খুব ধুনীয়াকৈ সজাই তোলা হৈছে। যিহেতু এইবাৰো কিছু অনুচপীয়াকৈ পূজাসমূহ আয়োজন কৰা হৈছে, তাৰ মাজতে কিন্তু এই বিষ্ণুপুৰ বিমলা নগৰৰ পূজা মণ্ডপটোৱে প্ৰত্যেক বছৰে খুব ধুনীয়া ধুনীয়া নিজস্বতা এটা থিম এটা লৈ পূজা মণ্ডপসমূহ তৈয়াৰ কৰে। এইবাৰো একেধৰণে এক নিজস্ব সুকীয়া তেওঁলোকৰ থিম তৈয়াৰ কৰি উলিয়াইছে আৰু কোভিড-19 এয়া দেখুৱাইছোঁ কোভিড-19 ভাইৰাছৰ দৰে এনেধৰণে বনোৱা হৈছে, খুব ধুনীয়াকৈ বনাইছে আৰু যিসকল ভক্তগণ ইয়ালৈ আহিব তেওঁলোকৰ নিশ্চিতভাৱে মন আকৰ্ষণ কৰিব এইখন পূজা মণ্ডপে। যিহেতু চৰকাৰী নিৰ্দেশনা কিছু দিয়া হৈছে যে ভেকচিন লৈ অথবা মাস্ক পৰিধান কৰিহে পূজা মণ্ডপসমূহত প্ৰৱেশ কৰিব পাৰিব, ঠিক একেধৰণে ইয়াতো এই পূজা মণ্ডপটোতো একে কথা কৈছে যে যিসকল ৰাইজে ভেকচিন লোৱা নাই তেওঁলোকক ভেকচিন ল'বৰ বাবে এই পূজা মণ্ডপটোৱে আহ্বান জনাইছে। আৰু এই যি পূজা মণ্ডপটো আমি আপোনালোকক প্ৰথমে দেখুৱাইছোঁ আৰু আজি দেৱী দুৰ্গাৰ বেলবৰণ আৰু বেলবৰণৰ এতিয়ালৈকে ইয়াত পূজাৰ আয়োজন কৰা হোৱা নাই যদিও দেৱীক এই মুহূৰ্তত প্ৰতিষ্ঠা কৰি থোৱা আছে আৰু এয়া দেখুৱাইছোঁ দেৱী দুৰ্গাৰ প্ৰতিষ্ঠা কৰি থোৱাৰ এই দৃশ্য। যিহেতু আজি ষষ্ঠী আৰু মহাষষ্ঠীৰ দিনটোত বেলবৰণ হিচাপে কিছু পিছতে ইয়াৰ পূজা অৰ্চনা আধ্যাত্মিকতা আৰম্ভ কৰা হ'ব। এনেধৰণে পূজাৰ আয়োজন কৰা দেখিবলৈ পোৱা গৈছে আৰু এটা কথা ক'ব লাগিব যে গুৱাহাটী মহানগৰীত এইবাৰ যিহেতু যোৱা বৰ্ষৰ দৰেই যথেষ্ট অনুচপীয়াকৈ পূজাসমূহ আয়োজন কৰিবলৈ দিয়া হৈছে, গতিকে পূজাসমূহ অনুচপীয়াকৈ আয়োজন কৰা হৈছে তথাপিও কিন্তু ভক্তগণ ওলাই আহিব, তেওঁলোকে পূজা চাবলৈ ওলাই আহিব। গুৱাহাটী মহানগৰীটোত নিশা 10 বজাৰ পিছত সান্ধ্য আইন আছে, গতিকে তেনে ক্ষেত্ৰত প্ৰশাসনেও কিছু কঠোৰ হোৱা দেখিবলৈ পোৱা গৈছে। 10 বজাৰ পিছত হয়তো পূজা মণ্ডপলৈ প্ৰৱেশ কৰিব নোৱাৰিব বা পূজা মণ্ডপসমূহৰ যিসমূহ কমিটিৰ লোক আছে তেওঁলোকেও 10 বজাৰ পিছত এই মণ্ডপত কাকো প্ৰৱেশ কৰিব দিব নোৱাৰে, গতিকে এইসমূহ নিয়ম পালন কৰিয়ে এইবাৰৰ পূজা আয়োজন কৰা হৈছে। আৰু আজি মহাষষ্ঠী, গুৱাহাটী মহানগৰীৰ ভিন্ন পূজাথলীসমূহ আমি দৃশ্য দেখুৱাই যাম। এনেধৰণে কিছু পূজাথলীয়ে ব্যতিক্ৰম ৰূপত পূজাৰ আয়োজন কৰা হৈছে আৰু এয়া দেখুৱাইছোঁ যে প্ৰত্যেক বছৰে ধুনীয়াকৈ আয়োজন কৰা হয়। অকণমান যদি আপুনি জনাই দিয়ে যে এইবাৰ আপোনালোকৰ এই পূজাখনৰ থিম হৈছে কোভিড-19, ভেকচিন লৈ সকলোৱে আহিব লাগে সেই সজাগতাই জনোৱা হৈছে, কি ক'ব? যিহেতু কোভিডৰ চিটুৱেশ্যন এতিয়া আৰু গভৰ্ণমেণ্টে কিছুমান প্ৰট'কল দি দিছে, প্ৰট'কল দিয়াৰ পিছত সেইখিনি মানি কেনে ইয়াতে কৰা হৈছে আৰু আশা কৰোঁ ৰাইজে যিহেতু পূজা চাবলৈ আহিব সেইখিনি যাতে মানি কেনে চলি কেনে আহে, সেইটো কাৰণে কি হ'ব পিছলৈ যাতে আমাৰ প্ৰব্লেম নহয়, কাৰণ পূজা শেষ হোৱাৰ পিছতো আমাৰ পৰিৱেশটো যাতে এনেকুৱাই থাকক এতিয়া যেনেকৈ চলি আছোঁ, সেইখিনি যদি ৰাইজে যদি সেইখিনি চায় আৰু সেইখিনি যদি প্ৰট'কল মানে, ডিষ্টেঞ্চ মেইনটেইন কৰে আৰু মাস্ক ইউজ কৰে, তেতিয়াহ'লে কি হ'ব বস্তুখিনি মানে বস্তুখিনি বেলেঞ্চ হৈ থাকিব, তেতিয়াহ'লে পিছলৈকে পিছৰ কথাও ভাবিব লাগিব। এতিয়া অকল পূজা চাই আমি ভিৰ কৰিলোঁ কিবা কৰিলোঁ পিছত আকৌ বেমাৰখিনি বাঢ়ি গ'ল, সেইটো যাতে নহয় মানে চব চাই মেলি চাফ চিটি কৰি কেনে হেৰি কৰিব লাগিব, আমাৰ পূজা চাব আহিলে হ'ল।
ধন্যবাদ আৰু অংকুৰ এটা কথা ক'ব লাগিব এইখন পূজাই কোভিড নাইণ্টিনৰ যি ধৰণে থিম লৈ পূজা আয়োজন কৰিছে গতিকে কাইলৈৰ পৰা যিহেতু সকলো লোক ওলাই আহিব পূজা চাবলৈ গতিকে তেওঁলোকে কোভিড সজাগতা সকলো মাস্ক পৰিধান কৰি অথবা ভেকচিনৰ যি তেওঁলোকৰ চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেটসমূহ লৈহে আহিব লাগিব গুৱাহাটী মহানগৰীৰ পূজাথলীলৈ গতিকে শাৰদীয় উৎসৱ আৰু এই উৎসৱ সকলোৱে উদযাপন কৰিব সকলোৱে ৰৈ থাকে এটা বছৰৰ বাবে যিহেতু যোৱা বৰ্ষ ভালদৰে আয়োজন কৰা নহ'ল পূজাৰ গতিকে এইবাৰ পূজা কিছু পৰিমাণে আয়োজন কৰিছে যদিও সীমিত সংখ্যক লোকে পূজা মণ্ডপসমূহত প্ৰৱেশ কৰিব পাৰিব আৰু এনেধৰণে গুৱাহাটী মহানগৰীৰ পূজা মণ্ডপ ধন্যবাদ জনাইছোঁ আমাক বিষ্ণুপুৰৰ এই পূজা মণ্ডপটোৰ পৰা এই মুহূৰ্তৰ পৰিৱেশ দেখুৱাৰ বাবে আৰু ইতিমধ্যে এইদৰে ৰাজ্যৰ লগতে গুৱাহাটী মহানগৰীৰ পূজা মণ্ডপে মণ্ডপে আজি বেদীত দেৱী প্ৰতিমা প্ৰতিষ্ঠা কৰাৰ পাছৰে পৰা দেখা গৈছে ভক্তিৰসত বুৰ গৈছে প্ৰতিটো পূজা মণ্ডপ আৰু এতিয়া ৰাজ্যৰ আন আন প্ৰান্ততো শাৰদীয় দুৰ্গোৎসৱত দেখা গৈছে কোভিড প্ৰট'কল মানিয়ে দুৰ্গা পূজাৰ আয়োজন কৰা আমি দেখুৱাম প্ৰতিটো প্ৰান্তৰ পৰা আপোনালোকক পৰিৱেশ